Hello everyone, সকলোকে মোৰ YouTube channel Day with Pranamilai স্বাগতম জনাইছো আজি একদম পুৰা ধামাকা ব্লগ এটা লৈ আহিছো মানে এটা চেলেঞ্জ ভিডিও আজিটো হৈছে চেলেঞ্জ ভিডিও আজি আমি মেকআপ চেলেঞ্জ কৰিম মই আৰু ভন্টিয়ে মানে দেখুৱাইম আৰু কেনেকৈ কৰো এতিয়া আমি বস্তু পাতিখিনি পুৰা ৰেডি কৰি ললো আৰু তাই মোৰ মুখত পুৰা মেকআপ কৰিব আৰু কেনেকুৱা বনাই গম সম নাপাও বাৰু দে এনেও চকুটোকো বান্ধি কৰা হ'ব যেতিয়া বেয়াই হ'ব দেখিবলৈ মানে এটা ৰূপ হ'ম আৰু হলেও আৰু ভাল লাগে ন এনেই চেলেঞ্জ ভিডিও এটা বনাম বুলি ভাবি থাকো তেনেকে বনোৱা মেলোৱা নহয় আজি বোলো একদম বনাই হে এৰিম বোলো ভিডিঅটো কেনেকুৱা নহয় চামচুন আমাৰো কৰিবলৈ মন যায় তেনেকুৱা ভিডিঅ তাৰপিছত এতিয়া আমি পুৰা ৰেডি হৈ লৈছো আপোনালোকে ভিডিঅটো শেষলৈকে চাই যাব আৰু এটা ভণ্টিক দেখুৱাই দিওঁ ওলাহিয়া এজনী তাই মোক মেকআপ কৰি দিব মানে মই তাইক চকুটো বান্ধি দিম আৰু চকুটোকো বন্ধাৰ পিছত তাই মোক পুৰা মেকআপ কৰিব চকু বান্ধি পেলাই কেনেকুৱাকৈ মানে কিমাননো তাই হেভি মেকআপ আৰ্টিষ্ট চাম আৰু ডেছক্ৰিপশ্যনত তাইৰ নাম্বাৰটো দি থম বাৰু শেষত আপোনালোকে যোগাযোগ কৰিব পাৰিব মেকআপ যদি ভাল দেখে চকু বান্ধি কৰিম গতিকে কি হয়তো সেইটো ময়ো নাজানো এনেও চাই লম আৰু বান্দৰীয়ে হয় নে সুন্দৰীয়ে হয় সেইটোতো মোক আৰু ৰিক্স নাই এনেও সুন্দৰীয়ে বাৰু চাগে দেই ধেমালি কৰিছো বাৰু দেই মই এনেই কৈছো সেই কথাটো এতিয়া চাই থাকক দেই ভিডিঅটো এতিয়া মই এক চকু বান্ধিবলৈ লৈছো মই মানে এইকেইটা এইখনে দি পেলাই এনেকে চকুটো বান্ধি দিম আৰু তাই মোৰ মুখত কৰিব মেকআপ কেনেকুৱা হয় মানে মই এতিয়া কৰিম আৰু তেতিয়া এনেকে বান্ধি চাওঁ মানে কি হয় ঐ এখন লৈ আহিলি যে ভাইটি ভাগৰ টঙালিখন তুমি গামোচা এখনো বিচাৰি নাপালি নি এইটো দেখিছেনে এইটো গামোচা আনিবলৈ গলগে মই মানে কবলৈ পালোহে ঐ মানে নালাগে এখনে বান্ধিম এতিয়া মই এখনে বান্ধি দিওঁ গামোচাখনে দেখি থাকিবতো পাৰো হয় বাৰু তাই ভাল কথাই চিন্তা কৰিছে এতিয়া মই এই এখনে বান্ধি দিছো তাৰ পৰা মেকআপ চেলেঞ্জ আৰম্ভ হ'ব এতিয়া আমাৰ মানে ধুনু বহি আছিলে সি যেতিয়া গামোচা কথা ক'লো সি দৌৰি গৈছে মানে গামোচাখন আনিবলে মানে ধেৰ বেকগ্ৰাউণ্ডত মানুহ ধেৰ আছে এখন এখন নালাগে দেই ঐ এখন আকৌ হেৰি একেবাৰে ভাল গামোচা এখনকে লৈ আহিছে এখন নালাগে দেই এইকেইটা বান্ধি দিলো আৰু এতিয়া আমাৰ ষ্টাৰ্ট হ'ব মেকআপ চেলেঞ্জ এতিয়াহে ভিডিঅটো ভালকে ষ্টাৰ্ট কৰিছো এতিয়া মই মেকআপ চেলেঞ্জ ষ্টাৰ্ট কৰিবলৈ লৈছো মই এতিয়া এই হাতত এটা এটাকে বস্তু দি থাকিম তাৰপৰা তাই মুখত মোৰ মেকআপ কৰি থাকিব আৰু বাকী চুলি তুলিখিনি নকৰে বাৰু দেই অকল মুখখন কৰিলেই হ'ল আৰু এতিয়া মই ফাৰ্ষ্ট দিছো এইটো প্ৰাইমাৰ দিছো জেল প্ৰাইমাৰ বুলি আছে বাৰু দেই মই এইবোৰ ইমান মেকআপ চেকআপ নকৰোঁ ইমান চিনি নাপাওঁ এই পাই বাৰু দেই এতিয়া তাইক দি দিছো এতিয়া কৰি যাব আপোনালোকে চাই যাব ভিডিঅটো ফাৰ্ষ্ট প্ৰাইমাৰ এনেকে মাৰে জানো হাতত লৈ হব নেকি ইমান গৰম চুলিত নলগাবি পাই ছেকেণ্ড কি দিব লাগে ফিটমি ফাউণ্ডেশ্যন মই আকৌ কেমেৰাটোলৈহে চাম চুলিত নলগাবি দেই মোৰ চুলিকেইটা এনেই ধুনীয়া নামটো খোজো বেলেগ
Guys, if makeup is complete, I'm going to go to the house. আৰু ভিডিওটো ইমানতে মই হামৰিছো আজিলে আৰু নেক্সট ভিডিও দেখুন কালা আহি আছে আৰু এতিয়া আপোনালোকে ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ তো ভাইদে মই ফুটাটাও দি দিছে মই আৰু কমান ধুনিয়া কৰি দিছে হি আহি পেলাই এটা মই ভিডিওটো ইমানতে হামৰিছো এয়া মেকআপ চেলেঞ্জ ভিডিও কমপ্লিট আৰু নেক্সট কিবা চেলেঞ্জ তালৈ আহিম আৰু বাই বাই